চাবা আকো ওভার অ্যাক্টিং নকৰিবা দেউতা ভাওনা কৰা মানুহ ওভার অ্যাক্টিং ভাওনাতে হয় বাস্তৱ জীৱনত নহয় আৰু এটা কথা মনত ৰাখিবা কিন্তু সকলো নারী একু একুজনী ভাল অ্যাক্ট্রেস বাহ বাহ নারী তোমার মহিমা অপার ওহো রবসন তেনেকুৱাখন নকৰিব আপুনি ভাল পায় বুলিহে বুয়ারিয়ে বনাইছে ইমান আগ্ৰহেৰে এতিয়া এনেকুৱাখন কৰা দেখিলে বৰ দুখ পাব খাও মই খাব নোৱাৰো দেই হব দিয়া না উঠা না এইখন এখন কম্পিটিশন হয় হাহুতকে বুয়ারি সোনকালে উঠিব লাগে তেতিয়াহে নম্বৰ বেছিকে পাবা কম্পিটিশন জিকিব পাৰিবা উঠা বুঢ়া বুঢ়ী সাত দিনৰ বাবে আহিছে আৰু পাৰ্মানেণ্টলি ৰাখিবলৈ তেওঁলোকক সন্তুষ্ট কৰিবই লাগিব তেতিয়াহে আমি গাঁৱৰ মাটি বাৰীখিনি বিক্ৰী কৰি গুৱাহাটীত নিজৰ ফ্লেট এটা ল'ব পাৰিম অহ মাই গড কেনেকৈ যে হজম কৰিম এই বুঢ়া বুঢ়ীক কি যে হ'ব নহয় ইমান কষ্ট কৰিলো মোৰ নিজৰ ল'ৰাই চব হেক কৰিলে কৈ দিলো ককা এটাক কৈ দিলো কি ক'লি ককা এটাক কৈ দিলি তই ককা এটাক কৈ দিলি মাৰ দুখ বুজি নাপাও মোৰ ল'ৰা হৈ পিনে মোকে বিপদত পেলাইছ এই ভাড়া ঘৰত থকা কষ্টবোৰ বুজি নাপাও হা তোক আজি মই হা তোৰ বেছি হৈছে হা বেছি হৈছে তোৰ উৎপাতটো বেছি হৈছে বেছি হৈছে তাৰ ওপৰত কিয় হাত উঠাইছা তুমি ইমান অভিনয় কৰিব পাৰা বুলি মই জনা নাছিলো দেউতাইতো আহিবই খোজা নাছিল দেউতাৰ কোনো কথাত মই কোনোদিন প্ৰতিবাদ কৰা নাছিলো মা শুনকচোন তুমি শুনা তুমি কৰা ফোনটোৰ পিছত সেই কথাখিনি অভিনয় বুলি জানিও দেউতাৰ লগত প্ৰতিবাদ কৰি জোৰ কৰি মই ইয়ালৈ লৈ আহিছিলো বাবা মিছা মিছি ল'ৰাটোৰ লগত মাৰপিট কৰি হুলস্থুল কৰি থাকিব মাত ওলাইছে এইকেইটা এনেকুৱাই বুজ ধুমকেতুৰ দৰে মাজে মাজে আহি দেখা দিব ৰাতি পুৱাই পুৱাই কামোৰ দিবলৈ ঐ বৌয়ে ফোন কৰি আছে কিবা টেনশ্যনত থকা যেন পাইছোঁ এতিয়াও ফোন আহি আছে মই চাইলেণ্ট কৰি থৈছোঁ ল হেল্ল' কি হ'ল আজি মোলৈ ইমানকৈ মনত পৰি আছেনে মই পাৰিম দিয়া বুঢ়া হোৱা নাই নহয় মই দেউতা মই ড্ৰাইভাৰক ফোন কৰি দিছো আপোনালোকক থৈ আহিব তুমি আমাৰ কাৰণে চিন্তা কৰিব নালাগে আমি পাৰিম যাব বলক আমি বাছতে যাওঁগৈ দিয়া বোৱাৰী মিছাতেনো গাড়ীখন কিয় অহা যোৱা কৰি থাকিব লাগে দেউতা বেয়া চেয়া নাপাব বোৱাৰী ভালদৰে থাকিবা ৰণৰ ওপৰত চকু দিবা আমি তোমাক বেয়া পোৱা নাই নহয় তুমিতো বেলেগৰ ঘৰৰ পৰা অহা ছোৱালীহে আমাৰ খং নিজৰ ল'ৰাটোৰ ওপৰত আহোঁ দিয়া ভাগৰ লাগিছে নহয় বলক গৈ থাকো ছাৰটো কিবা বেয়া কথা নেকি আৰু তুমি কি কৈছা মই মা দেউতাক ইয়ালৈ অনাত মান্তি নহ'লোঁ হয় ঠিকে কৈছা বৰ্তমান সময়ত কোনো নাৰীয়ে নিজৰ শহু শাহুৰে লগত থাকিব নিবিচাৰে
দেউতাই সেই বুড়া মানুহটোৱে বেগ দাঙি দাঙি অকলে অকলে যাব লগা হৈছে কেৱল তোমাৰ বাবে। মোৰ কাৰণে নহয়, তোমাৰ কাৰণে মানৱ। চাকৰি কৰাৰ ইমান বছৰ পাছতো নিজৰ ঘৰ মাটি কৰিব নোৱাৰিলা, কিয়নো চৰকাৰী চাকৰি কৰিও তুমি এটকাও খাব নোৱাৰা। আৰু তোমাৰ শিক্ষক দেউতাই তোমাৰ এই মগজত কিছুমান অযুক্তিকৰ নৈতিকতাৰ বাণী সুমুৱাই থৈছে। পাপা নামাৰিবা, মাক নামাৰিবা, পাপা মাক নামাৰিবা, পাপা মাক নামাৰিবা। ৰণ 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 আৰে ৰণ, কি হ'ল ৰণ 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 ৰণ, কি হৈছে ৰণ? অ ৰণ, কি হ'ল তোমাৰ চকু মেলা ৰণ? ৰণ, ডক্টৰ ফোন কৰিব লাগিছিল নেকি? অ ৰণ ৰণ, চকু মেলা বেটা, ৰণ ৰণ, চকু মেলা ৰণ ৰণ। হেল্ল' ইমান কষ্ট কৰি তুলি তালি ল'ৰাটোক ডাঙৰ দীঘল কৰিলোঁ। মোৰ কাৰণে আপোনাৰো বৰ দুখ হ'ল, মইহে আপোনাক জোৰ কৰি তালৈ লৈ গৈছিলোঁ। নিজৰ পেটৰ পোৱালিটো, ইমান জটিল কথাবোৰ আমি ভাবিবই নোৱাৰোঁ। যোৱা কথা গ'ল, হেৰা সেইবোৰ বাদ দিয়া, এতিয়া চাহ বনোৱাগৈ যোৱা। চাহকাপ খাই মই বজাৰৰ পৰা আহিম। আজি সৰু সৰু মাছ আনিম, বহুদিন তুমি বনোৱাই নাই নহয়, তোমাৰ হাতেৰে আজি টেঙাৰ জোল খাম। তুমি চাগে আচৰিত হৈছা ন, সদায় আদাৰে সৰু মাছ খাবলৈ বিচৰা মানুহটোৱে আজি কিয় টেঙা খাব বিচাৰিছোঁ? হেৰা বোৱাৰীয়ে যিহে খোৱালে, এতিয়া আদাৰে মাছ খাবলৈ ভয়েই লগা হৈছে। শুনকচোন, আপুনি দুখ পাইছে, দুখবোৰ প্ৰকাশ কৰক, বুকুত দুখ লৈ থাকিলে বৰ কষ্ট হয়। নাই নাই, মইতো একো দুখ পোৱা নাই, মই তোমাক আগতেই কৈছোঁ, দূৰে দূৰে থাকা, সুখত থাকা। এতিয়া একেলগে থাকিবলৈ গৈ মজাটো পালা নহয়। কিন্তু সি আমাৰ একমাত্ৰ ল'ৰা, এই ঘৰ দুৱাৰ মাটি সম্পত্তি সকলোবোৰচোন তাৰেই, সি কিয় এনেকুৱা কৰিলে আমাৰ লগত? খবৰদাৰ, মই জীয়াই থকালৈকে মোৰ সা সম্পত্তি মাটি বাৰী সকলো মোৰ, মই নিজ হাতে গঢ়ি লৈছোঁ এইখিনি। অঁ অৱশ্যে মই মৰাৰ পিছত আইনগতভাৱে সকলোখিনি তাৰ হাতলৈ যাব। অঁ মানৱ খুৰা, দেউ তোমালোকে কিন্তু এইটো বৰ বেয়া কাম কৰিছা দেই, দেউতাই মনত বহুত দুখ পাইছে নহয়। খুৰা দেউ, মানে আপুনি সঁচা কথাটো শুনকচোন। শুনিবলৈনো আৰু কি বাকী আছে, তোমাক এনে বুলি মই ভবা নাছিলোঁ দেই। নহয় খুৰা দেউ, আপুনি মোক ভুল বুজিছে, মোৰ কথাটো শুনকচোন। তুমি এটা কি বিচাৰিছা? মই বিচাৰিছিলোঁ আপুনি দেউতাক কথাখিনি কওক, মই আচলতে দেউতাৰ মুখামুখি হ'বলৈ খোজা নাই। শুনা মানৱ, তুমিও এতিয়া ল'ৰাৰ বাপেকে হ'লা, গতিকে মই কি ক'ব খুজিছোঁ বুজিছা নহয়? কোনো মাক দেউতাকে নিজৰ ল'ৰা ছোৱালীক বেছিদিন বেয়া পাই থাকিব নোৱাৰে, লাগিলে যিমান ডাঙৰ ভুলেই নকৰক ক্ষমা কৰি দিবই। আজি যদি নোৱাৰা, তুমি গোটেই জীৱন অপৰাধবোধত ভুগি থাকিব লাগিব, বুজিছা? আমি নহ'লে তীৰ্থ কৰিবলৈকে যাওঁগৈ বলক, মনটো ভাল লাগিব। কিনো বুঢ়া মানুহৰ দৰে কথাবোৰ কৈ থাকাহে,
কোনোবা আহিছে নেকি? গাড়ী এখনৰ শব্দ শুনা যেন পালো। কোননো আহিলে? কোননো আহিল আকৌ? মা, ৰণৰ গাটো বৰ বেয়া। গা বেয়া? কি হৈছে তাক? চাওঁ চাওঁ। নাজানো, হঠাৎ কি হ'ল জানো? কি হৈছে চাওঁ তোমাৰ? ডাক্তৰক দেখুৱাইছো কিন্তু ভাল পোৱা নাই। হে, চাওঁ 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 চাওঁ। ইয়াৰ গাটোত জ্বৰ আছে দেখোন। কিবা খাইছে নে নাই? ৰাতিপুৱা জুচ এগ্লাচ খাইছিলে। হেৰা, ইয়াৰ জলপতি ব্যৱস্থা কৰিব লাগিব। যোৱাচোন, যোৱা তুমি কৰা। ৰ'ব, মানি আছো। সোনটো, অ' সোনটো, চাওঁ, চকু মেলাচোন। মই ককা আছো তোমাৰ ওচৰত, চকু মেলা। অ' সোনটো, চাওঁ। দেউতা, ৰণক আপুনি আপোনাৰ লগতে ৰাখক, আপুনিয়ে ডাঙৰ কৰক। মই বৰ স্বাৰ্থপৰ, মোৰ লগত থাকিলে ৰণ বেয়া হৈ যাব। এয়া লওকচোন। থোৱা, মোক ক্ষমা কৰিব দেউতা। হ'ব হ'ব বোৱাৰী, ৰ'বাচোন, ৰণৰ অকণমান ভাল হৈ লওক। নাকান্দিবাচোন বোৱাৰী, নাকান্দিবা এতিয়া। দেউতা, আপোনাৰ অপৰাধী মইহে। আপোনাৰ ল'ৰাৰ উদ্দেশ্য আছিল দুয়ো পিতা পুত্ৰ একেলগে থকা। মোকহে ফ্লেটৰ লোভ দিছিল। মই মোৰ ভুল বুজিছোঁ দেউতা। আপোনালোকক মই বহুত আমনি দিছিলোঁ। নেকান্দিবা, নেকান্দিবা বোৱাৰী, চব ঠিক হৈ যাব। মা, আপুনিও মোক ক্ষমা কৰি দিয়ক। হ'ব বোৱাৰী, সন্তানৰ কোনো ভুল মাক দেউতাকে ধৰি নাথাকে। নেকান্দিবা। কি হ'ল, মোক এনেকৈ যে মাতি পঠাইছে? বুজিছে শৰ্মা, মই মোৰ ল'ৰাটোক বৰ ভুল বুজি আছিলোঁ। সি আমি দুয়ো একেলগে থকাৰ কাৰণে সি বহুত চেষ্টা কৰিছিল। চল বল কৌশল সকলো প্ৰয়োগ কৰিছিল। মই গম পাইছোঁ, চব গম পাইছোঁ। সি মোক ফোনত সকলো কৈছে। আপুনি বৰ ভাগ্যৱানহে এনেকুৱা এটা ল'ৰা পাইছে। মোৰ ল'ৰাই কি কৈছে, লুকুৱাই লুকুৱাই বজাৰ কৰে, মনে মনে খোৱা বস্তু আনি ঘৈণীয়েকক জমা দিয়ে। আৰু মই কি কৰিছোঁ, মোৰ নিজৰ স্বাৰ্থৰ কাৰণে ল'ৰাক দূৰলৈ ট্ৰেঞ্চফাৰ কৰাই দিছোঁ। আৰু সি, শুনক, আপুনি এইবিলাক চব গোপনে ৰাখক। যাওক তাৰ লগত, দুদিনমান থাকি আহকগৈ। আৰু থাকিবনো কেইদিনহে, হে? এই থকা কেইদিন ল'ৰা আৰু নাতিৰ লগত ধেমালি ধুমুলাকৈ কটাই দিয়ক। আপুনি ঠিকেই কৈছে শৰ্মা। আজি ৰাতিটো থাক, কাইলৈ আমি একেলগে গুৱাহাটীলৈ যাম। তহঁতৰ ওচৰত নামঘৰ আছে নহয়? আছে। তাৰে কমিটিত মোৰ নামটো ভৰাই দিবি। আৰু বোৱাৰীক কবি মাছৰ জোল মোক খুৱাব নালাগে, মাছ আনিলে মাৰে বনাব। মাটি বিক্ৰী এতিয়া কৰিব নালাগে, নতুন ৰাস্তাটো হৈ লওক, 4-5 মাহমান লাগিব, তেতিয়া ভাল দাম পাম, আৰু তেতিয়াই এটা ভাল ফ্লেট কিনিব পাৰিম। দেউতা, মাটি বিক্ৰী কৰিব নালাগে, তোমাৰ ল'ৰাই ইমান কম ইনকাম নকৰে, আমি এতিয়া ভাড়াঘৰতে থাকিম, কেইবছৰমানৰ পাছত মই এটা নিজাকে ঘৰ ল'ব পাৰিম, গাঁৱত আমাৰ নিজা ঘৰ বুলি কিবা এটা থাকক, পূজাই বিহুৱে আমি সদায় ইয়ালৈ আহিম আৰু ইয়াতে থাকিম। এই মাৰে অসমীয়া চিৰিয়েল কেইখনমান চাই ভাল পায়, বোৱাৰীক কবি টিভিক লৈ যাতে কাজিয়া নহয়। কাজিয়া নহয় দেউতা, দৰকাৰ হ'লে আৰু এটা টিভি কিনি দিম নহয়। আমি পিতা পুত্ৰ মিলি শাহুবাৰীৰ সমস্যাবিলাক সমাধান কৰিব নোৱাৰিম নে? পাৰিম, পাৰিম দেউতা, নিশ্চয়।